আজি সন্ধিয়া কাটনি ফালৰ পৰা এটা খবৰ আহিছিল যে এজন ল'ৰাই হিৰোইন লৈ আহিব বিক্ৰী কৰিবৰ কাৰণে মৰণি অঞ্চলত, আৰু তেওঁ যথেষ্ট সংখ্যক ব্ৰাউন চুগাৰ আনিব বুলি ক'লে। পাছত আমি এটা অভিযান চলোৱা হ'ল। অভিযান চলোৱাৰ পাছত যিজন ল'ৰা পোৱা গ'ল, তেওঁৰ নাম ভাস্কৰ জ্যোতি বৰা, আমেৰিকান কলনীৰ হয়। তেওঁৰ পৰা প্ৰায় 36 গ্ৰাম ব্ৰাউন চুগাৰ পোৱা গ'ল, আৰু তেওঁক ইতিমধ্যে আটক কৰা হৈছে আৰু সোধপোছ কৰি থকা হৈছে বৰ্তমান। তেওঁৰ ঘৰ আমেৰিকান কলনী আৰু নামটো হৈছে ভাস্কৰ জ্যোতি বৰা। তেওঁৰ লগত আছিল যদিও আমি এতিয়ালৈকে এইটো সোধপোছ কৰি আছোঁ। সোধপোছ কৰাৰ পিছত আমি গম পাম কোন কোন আছে। এইটো এটা এটা পেকেটৰ 3 পেকেট আছে, প্ৰায় 1,20,000 মান টকা হ'ব। তেনেকৈ 36 গ্ৰাম আছে টোটেল। কিছুদিন পূৰ্বে এজনক আটক কৰা হৈছিলে ড্ৰাগছ, আজি আকৌ আন এজনক আটক কৰিছে, আৰু মৰিয়নীত তেনেকৈ আৰু আছে বুলি ভাবে নেকি? না, নিশ্চয় আছে, আৰু ভিতৰকে চলাই আছে, আৰু সেই তেনেকৈ খবৰ পমখেদি আমি এইটো অভিযান আজি চলাই সফল হৈছোঁ।